তো গাইজ, হেপি বিহু টু অল অফ ইউ। তো আজি হৈছে উৰুকা। তো আমি পুৰা ইয়াত আছা নে নাযা? মই এতিয়া যাব লাগিব মানে। তোমাক ওলাইছে ওলাইছে ভণ্টি হেৰি ইজন আছা। নমস্কাৰ আপোনালোক সকলোকে মোৰ ভিডিঅ'ৰ অন্য এটা আজি দিনলৈ স্বাগতম জনাইছোঁ। আজি হৈছে উৰুকা, আৰু এই উৰুকাৰ দিনাখনি ৰাতিলে এসাঁজ খোৱা হয় সকলোৱে লগ লাগি, আৰু এতিয়া তাৰে প্ৰস্তুতি চলাই থকা হৈছে। এয়া সকলোৱে নিজৰ নিজৰ কামবিলাক কৰি আছে, আৰু কিছুমানে চাফাই কাম কৰিছে, বজাৰ সমাৰ কৰাই বজাৰ সমাৰ কৰিছেগৈ। আৰু তাকেই আপোনালোকৰ আগত অলপ এইবিলাক দেখালোঁ আৰু দিনটোত কি কি কৰি থকা হৈছে আজি। আৰু সকলোৱে আজি দিনটো সকলোৱে এনজয় কৰক, আৰু ইয়াকে দেখাইছোঁ আৰু আপোনালোকক। চাই থাকক ভিডিঅ'টো শেষলৈকে, ভিডিঅ'টো চাই ভালেই পাব, অলপো স্কিপ নকৰিব। ঠিক আছে, তেতিয়াহ'লে ভিডিঅ'টো সকলোৱে চাই এনজয় কৰক। আৰু যিসকলে মোৰ ভিডিঅ'বোৰ চাই সঁহাৰি জনাইছে তেওঁলোকলৈ বহুত বহুত মৰম থাকিল। আৰু নতুনকৈ যিসকলে মোৰ ভিডিঅ'বোৰ চাব তেওঁলোকেও মোক মৰম দিব বুলি আশা ৰাখিলোঁ। দুইজনীয়ে মুখখন এইফালে কৰি দিয়ক, অকণমান দেখাং চেহেৰাকেইটা ধুনীয়া লাগিছে। তুমি আশা কৰিলে এয়া আজি মাঘৰ বিহুৰ কাৰণে এই পেটু বজাৰ পাইছোঁ আমি কৰি পেলাই। তোমালোকৰ তুলি দিছে দেই গোটেইকেইটা নেকি? এই চঙীতা ফালে মোক কৈ দিয়া, চঙীতা শাক কাটি আছো বুলি কোৱা। এইফালে তামোল কাটি আছো কৈ দে, এখাৰি কৈ দে মৰিম বা। আমাৰ মাংসখিনি কিমান ধুনীয়া আছে, হাঁহৰ মাংস ৰান্ধনি বনাই আছে, ৰাতি পেটু বনাইছে হাঁহৰ পেটু। মেজি পাৰিব জানো আমি এতিয়া মহিলাসকলে বনাই মেলি শেষ হোৱাৰ পিছত হাতৰ পাতত বহিছোঁ। হেপি বিহু বুলি নাই দিয়া, মাঘৰ বিহু আপোনালোকক হেৰি শুভেচ্ছা জনাইছোঁ পানীয় সকললৈ। দুটা গিলাচ সোমাই সোমাই গৈছোঁ।
Jangan.
পাতত খাম খে।